মৰমৰ দশম মানৰ ছাত্ৰ ছাত্ৰীসকল আমি যোৱাকালি যিটো আধুনিক ভূগোলৰ আমি বাৰখনলৈকে আলোচনা কৰিছিলো আজি তাৰ পিছৰ পৰা আমি আলোচনা কৰিম তোমালোকে মন দি শুনা আচলতে বায়ু প্ৰৱাহৰ ধৰ্ম গতিবেগ আৰু শক্তি উদ্ভিদৰ আৱৰণ ভূমিভাগৰ গঠন আদি নানা কাৰকৰ ওপৰত বালিয়াৰী আকাৰ আৰু আকৃতি নিৰ্ভৰ কৰে বালিয়াৰিবোৰ মৰু অঞ্চলৰ ভূমি দৃশ্যৰ লেণ্ডস্কেপ এক উল্লেখযোগ্য উপাদান এতিয়া আমি গম পালো যে বাৰী বালিয়াৰীবোৰ হৈছে মৰু অঞ্চলৰ ভূমি দৃশ্যৰ এটা উপাদান হৈছে বালিয়াড়ী এতিয়া কিছুমান অৱক্ষয়জনিত অৱয়ৱ যে ইৰোচনেল ফিচাৰ্চ বিলাকে মৰুভূমিত সুকীয়া বৈশিষ্ট্য প্ৰদান কৰে যেতিয়া মৰুভূমি শক্তিশালী বতাহে কঢ়িয়াই নিয়া শিল বালিয়ে গতিপথত থকা উচ্চ ভূমিত আঘাত কৰি সেইবোৰ অৱক্ষয় ঘটাই ঘ্ষণৰ যোগেদি কৰা এই ধৰণৰ ক্ষয় কাৰ্যক অপঘৰ্ষণ বোলা হয় অপঘৰ্ষণ প্ৰক্ৰিয়াই মৰুভূমিত ইনচেলবাৰ্গ এৰডাং আদি অৱক্ষয়জনিত অৱয়ৱেশ ইঞ্চেলবাৰ্গ হৈছে মৰুভূমিত থকা অকলশৰীয়া চাপৰ পাহাৰ তোমালোকক ইয়াত ছবি এটা দি দিছে ধুনীয়াকে যে এইটো হৈছে তোমালোকৰ ইনচেলবাৰ্গ তোমালোকে চোৱাচোন যে আমাৰ যেতিয়া মৰুভূমিৰ পৰা শক্তিশালী বতাহে যেতিয়া আমাৰ শিল বালিবোৰ কঢ়িয়াই নি পেলাই এটা ঠাইত জমা কৰিব কৰিলে এনেকুৱা ওখ হৈ যাব তেখ হৈ যোৱাৰ ফলত তাত কি হব তাত যিটো তোমাৰ পাহাৰৰ সৃষ্টি হৈছে তাৰ নাম কৈছে ইনচেলবাৰ্গ এইটো খুব ইম্পৰ্টেণ্ট পৰীক্ষাত আঁকিবলৈ আহে তোমালোকে আঁকিবা এইটো হৈছে মৰুভূমিত থকা অকলশৰীয়া চাপৰ পাহাৰ তাৰ নামেই হৈছে ইনচেলবাৰ্গ তাৰপিছত আৰু এটা মন কৰা তোমালোকে যে এনে পাহাৰৰ ওপৰ অংশত ঢাল তুলনামূলকভাৱে বেছি কাৰণ এই অংশত বতাহৰ ক্ৰীড়া তলৰ অংশতকৈ বেছি ওপৰত বেছি লাগে সেইকাৰণে তোমালোকে চোৱা ইয়াৰড হৈছে অন্য এক প্ৰকাৰৰ অৱয়ৱ যত দীঘলীয়া শীৰা ৰিজ আৰু অগভীৰ লোৰ বা গাঁতৰ গোভ উপস্থিত পৰিলক্ষিত হয় সেইবোৰ গাঁত আছে চোৱা আৰু দীঘলীয়া এনেকুৱা শিৰাৰ নিচিনা এইটো তোমালোকে চোৱা এইটো বহুত জানিবলগীয়া কথা তাৰ পিছতে চোৱা তোমালোকত ইয়াৰ ডাঙ কেনেকে হৈছে ইয়াৰ ডাঙৰ এখন ছবি দিয়া আছে ইয়াৰ ডাঙৰ খুব দৰকাৰী হয় তোমালোকে চোৱা ইয়াত কি কৈছে যে বতাহে যেতিয়া কাম কৰে তেতিয়া কঠিন শিলাস্তৰৰ মাজত থকা আপেক্ষিকভাৱে কোমল শিলাস্তৰ বেছিকৈ অৱক্ষয় ঘটে টান শিলটো বেছি ক্ষয় যাব নে নে কোমলটো বেছি ক্ষয় যাব যেতিয়া তোমাৰ টানবোৰ পটককে নোৱাৰে যেতিয়া কোমল শিলাস্তৰ বিলাক হয় যায় তেতিয়া অলপ ওখোৰা মোখোৰা হৈ যায় ইয়াৰ দাংটো চোৱাচোন সেই ওখোৰা মখুৰা হৈ গলে মৰুভূমিত বতাহে সৃষ্টি কৰা এটা ঘৰ্ষণজনিত প্ৰক্ৰিয়া হল সং সংঘৰ্ষণ গতিকে এট্ৰিশন বুলি কোৱা হয় সংগীঘৰ্ষণটো হৈছে মৰুভূমিত বতাহে সৃষ্টি কৰা এটা অপঘৰ্ষণ বতাহৰ দ্বাৰা পৰিবাহিত শিলিবোৰৰ মাজত ঘৰ্ষণৰ সৃষ্টি হয় বতাহ দি থাকোতে যেতিয়া শিল বালিবিলাকে ইটোৱে সিটো খুন্দা মাৰোতে এটা ঘৰ্ষণৰ সৃষ্টি হয় আৰু ই কি হয় পৰিবাহিত হৈ থকা অৱস্থাতে তেতিয়া কি হয় সেইবিলাকৰ মাজত খুন্দা খুন্দি লাগে খুন্দা খুন্দি লাগাৰ ফলত শিলবোৰ ভাঙি টুকুৰা টুকুৰ হয় তেতিয়া বা ক্ষয় গৈ ক্ৰমে আকাৰত সৰু হৈ আহে সৰু হৈ অহাৰ পিছত এনেধৰণৰ ঘৰৰ ফলত শিলবোৰ ভাঙি চিঙি টুকুৰা টুকুৰ হোৱা প্ৰক্ৰিয়াকে সংগী ঘৰখন বোলে এতিয়া চোৱাচোন বতাহ দিলে বতাহ দিয়াৰ পিছত শিল বালিবিলাকৰ মাজত পাৰস্পৰিক সংঘৰ্ষ হল এনেকে সংঘৰ্ষ খুন্দা খুন্দি লাগিলে লগাৰ পিছত শিলবোৰ ভাঙিলে ভাঙি গৈ পেলাই গমে ক্ষয় গৈ সৰু আকাৰত সৰু আকাৰ হলগৈ আৰু এনেকৈ পাৰস্পৰিক ঘৰখনৰ ফলত খেলবোৰ ভাঙি টুকুৰা টুকুৰ হোৱাকে সংগ্নি ঘৰখন বোলে তাৰপিছত তোমালোকে চোৱা যে সাধাৰণতে মৰুভূমিত বৰষুণৰ পৰিমাণ একেবাৰে কম তাত বৰষুণ হয় বছৰি বিশ চেণ্টিমিটাৰকে কম গতিকে কোনো বছৰত বৰষুণেই নহয় কিন্তু কোনো কোনো সময়ত অতি কম সময়ৰ ভিতৰত তীব্ৰ বৰষুণ হয় এনে বৰষুণে বালিময় মৰু পৃষ্ঠত হঠাতে বানপানীৰ সৃষ্টি কৰি ভূপিষ্ঠৰ পৰিৱৰ্তন সাধন কৰে বানপানী হয় বহু ঠাই বিয়পি বিয়পি পেলাই কি হয় হঠাতে হোৱা এনে বানপানীক বিস্তৃত বানপানী অৰ্থাৎ চিক ফ্লাড বুলি কোৱা হয় এতিয়া চোৱা যে যি ধৰণৰ ক্ষণস্থায়ী বা তীব্ৰ বানপানীয়ে মৰুভূমিৰ এঠাই পৰা আন ঠাইলৈ বালি বোকা জাবৰ জোথৰ আদি কঢ়িয়াই নি মৰু পৃষ্ঠৰ পৰিৱৰ্তন ঘটাই ধৰণৰ ওপৰত উল্লেখ কৰা বতাহৰ কামত মৰুভূমি আমাৰ যিটো মানে পৰিস্থিতিত নানা প্ৰকাৰে ক্ৰিয়া কৰি কিছুমান অৱয়ৱ বা চলাকৃতিৰ সৃষ্টি কৰে চলাকৃতিবিলাকৰ গঠন আৰু ভূ আকৃতিক বৈশিষ্ট্য়বিলাক অৰ্থাৎ জিঅমাৰ্ফিক কেৰেক্টাৰিষ্টিক নদ নদী বা হিম বাহে সৃষ্টি কৰা স্থলাকৃতিত হিম বাহে সৃষ্টি কৰা বা নদ নদীয়ে সৃষ্টি কৰাতকে আমাৰ স্থলাকৃতি বিলাক যথেষ্ট বেলেগ এতিয়া হিম বাহেনো কেনেকৈ সৃষ্টি কৰে আৰু কি কৰে তাৰ বিষয়ে আমি পঢ়িব লাগিব এতিয়া চোৱা আমাৰ ইয়াত হিমবাহৰ কাৰ্য আছে হিমবাহৰ কাৰ্যটো কি আছে হিমবাহৰ কাৰ্য আছে যে ভূপৃষ্ঠত বিশেষ কিছুমান অঞ্চল এতিয়াও বৰফৰ দ্বাৰা আবৃত হৈ আছে দুই মেৰু অঞ্চলৰ লগতে হিমালয় আলপচ আদিৰ দৰে পৰ্বতৰ যিটো উচ্চ অংশ তাত বৃহৎ পৰিমাণৰ বৰফ জমা হয় আৰু ভূপৃষ্ঠত এই বৰফ স্তূপবোৰে প্ৰায় ঊনত্ৰিশ নিযুত ঘন কিলোমিটাৰ পৰিমানৰ পানী বৰফ আকাৰে জমা কৰি ৰাখিছে গতিকে এই ভূপৃষ্ঠত জমা হৈ থকা যিবোৰ বৰফ স্তূপবোৰ সেইবিলাকে মাটিৰ ঢাল অনুসৰি কমে তললৈ নামি আহে নামি অহাৰ গতিবেগ কিন্তু ধীৰ কাৰণ দিনটোৰ ভিতৰত মাত্ৰ কেই মিলিমিটাৰ মানৰ পৰা কেইমিটাৰ মানহে অতিক্ৰম কৰে এনেকৈ ধীৰ গতিৰে নামি অহাকে হিমবাহ অৰ্থাৎ গ্লেছিয়াৰ বোলে হিমবাহবোৰ এফালে জমা হৈ থকা বৰফস্তূপৰ প্ৰবল হেঁচা আৰু আনফালে মাধ্যাক্ষণ শক্তিৰ ক্ৰিয়াৰ ফলত তললৈ নামি আহে বৰ্তমান পৃথিৱীৰ স্থলভাগৰ প্ৰায় এঘাৰ শতাংশ ধীৰ গতিৰে নামি অহা হিমবাহবোৰে ক্ৰিয়া কৰি আছে এফালে বৰফৰ হেচাব নামে আনফালে কিন্তু মধ্যাকৰ্ষণ শক্তিয়ে ক্ৰিয়া কৰি থাকে টানি থাকে তে নদীৰ দৰে হিমবাহেও খনন পৰিবহন অৱক্ষেপন আদিৰ যোগেদি নানা প্ৰকাৰৰ অৱয়ৱৰ সৃষ্টি কৰি ভূপৃষ্ঠৰ পৰিৱৰ্তন সাধন কৰে তে নদীৰ দৰে হিমবাহেও একেটা কামেই কৰে ইয়াৰ ফলত আমাৰ কি হয় সংশ্লিষ্ট ঠাইবোৰে ভূআকৃতিক দিশৰ পৰা সুকীয়া ৰূপ ধাৰণ কৰে তোমালোকে চোৱা যে আমি বৰফাকৃত অঞ্চলবিলাকৰ পৰিৱেশ পৰিস্থিতি অনুসৰি হিমবাহ আমাৰ তিনি ভাগত ভাগ কৰিছে সেই তিনিটা ভাগ হৈছে এটা হৈছে মহাদেশীয় হিমবাহ এইটো হৈছে কণ্টিনেণ্টেল গ্লেছিয়াৰ এটা হৈছে পাৰ্বত্য হিমবাহ বা আলপীয় হিমবাহ বা উপত্যকা হিমবাহ মাউণ্টেইন অৰ এলপাইন অৰ ভেলী গ্লেছিয়াৰ আৰু আনটো হৈছে গিৰিপদ বা শৈল্যপদী হিমবাহ গ্লেচিয়াৰ এতিয়া তোমালোকে চোৱা এই হিমবাহবোৰৰ স্থিতি গতি ক্ৰিয়া কাৰ্যৰ মাজত পাৰ্থক্য দেখা যায় বু আকৃত প্ৰক্ৰিয়া হিচাপেও এইবোৰে বেলেগ বেলেগ ধৰণে ক্ৰিয়া কৰি সুকীয়া সুকীয়া চলাকৃতিৰ সৃষ্টি আৰু বিকাশ ঘটাইছে কেনে কৰিছে চোৱা মহাদেশ বিলাকত যিটো মহাদেশীয় হিমবাহ এই মহাদেশীয় হিমবাহবোৰ হৈছে এই হিমবাহবোৰে মেৰু অঞ্চলৰ বিস্তৃত হৈ আছে কানাডা উত্তৰ কানাডা গ্ৰীণলেণ্ড স্কান্দি এণ্টাৰ্কটিকা আদি মহাদেশ হিমবাহবোৰ বিয়পি আছে এই সিমবাহবোৰে ভূপৃষ্ঠৰ ঢাল অনুসৰি অতি ধেৰ গতিয়ে নামি আহে আৰু পাৰ্বত্য সিমবাহ হৈছে সু উচ্চ পৰ্বতৰ উচ্চাংশত এই প্ৰকাৰৰ হিমবাহ দেখা যায় প্ৰধানকৈ ইউৰোপৰ আলপচ উত্তৰ আমেৰিকা ৰকী আৰু এছিয়া মহাদেশৰ হিমালয় পাৰ্বত্য অঞ্চলৰ পাৰ্বত্য হিমবাহ বিদ্যমান পাৰ্বত্য বা উপত্য়কা হিমবাহ দুষাৰি পৰ্বতৰ মাজৰ উপত্যকাৰে বৈ আহে ইয়াৰ গতিবেগ মহাদেশীয় হিমবাহতকৈ যথেষ্ট বেছি তাৰপিছত আমি পালো যে গিৰিপদ হিমবাহ কেতিয়াবা কেইবাটাও উপত্যক্য হিমবাহ পাৰ্বত্য অঞ্চলৰ পৰা নামি আহি পৰ্বতৰ পাদদেশত মিলিত হৈ পৰ্বতৰ আটেকাষৰীয়া নিম্নভাৱিত বিয়পি পৰে গিৰিমালা বা পৰ্বতৰ পাদদেশত পেদ মন্ত সৃষ্টি হয় কাৰণে এই হিমবাহক গিৰিপদ বা শৈল্যবাহী হিমবাহ বোলে উত্তৰ আমেৰিকাৰ আলাস্কাত এই প্ৰকাৰৰ হিমবাহ দেখা যায় এতিয়া আমি হিমবাহৰ কাৰ্য কি তিনি প্ৰকাৰে হয় হিমবাহ কাক বোলে আৰু মহাদেশীয় হিমবাহ কত কত আমি দেখিবলৈ পাওঁ আৰু পাৰ্বত্য সীম বাহ ক'ত পাওঁ আৰু গিৰিপদ সীম বাহ ক'ত পাওঁ এইখিনি আজি আমি আলোচনা কৰিলোঁ আমি বুজাৰ পিছত বৰ্ণনা কৰাৰ পিছত পাঠৰ সকলো প্ৰশ্ন আলোচনা কৰিম তোমালোকৰ ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা কিবা থাকিলে কমেণ্ট কৰি সুধিবা ধন্যবাদ